নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম। আৰু পোনপ্ৰথমে মই সকলো ভাৰতীয় ক্ৰিকেট প্ৰেমী দৰ্শকক শুভকামনা জ্ঞাপন কৰিব বিচাৰিছোঁ যে দীপক চাহৰ আৰু ভুৱনেশ্বৰ কুমাৰ এই দুজনৰ পৰাক্ৰম, বিশেষকৈ দীপক চাহৰ পৰাক্ৰমত আজি ভাৰতীয় ক্ৰিকেট টীমে এই যিটো এদিনীয়া শৃংখলা আছিলে শ্ৰীলংকাৰ লগত, সেইটো জয় হ'বলৈ সক্ষম হৈছে। আৰু দীপক চাহৰ যিখিনি অৱদান, সেইখিনি অৱদান আমি হয়তো জীৱনত কেতিয়াও পাহৰিব নোৱাৰিম। আগতেও শ্ৰীলংকাৰ লগত এটা ছিৰিজত এনেকুৱা হৈছিলে, মহেন্দ্ৰ সিং ধোনী আৰু ভুৱনেশ্বৰ কুমাৰ দুয়োজনে মিলি খেল জিকাইছিলে। ভুৱনেশ্বৰ কুমাৰে নিজৰ জীৱনৰ প্ৰথমটো অৰ্ধশতক কৰিছিলে এদিনীয়া ক্ৰিকেটত। আৰু আজি অলপ তেনেকুৱা ধৰণৰ এটা পৰিস্থিতিৰ সৃষ্টি হ'ল, ভুৱনেশ্বৰ কুমাৰ লগতে আছিলে কিন্তু 52 কৰিলে দীপক চাহৰে নিজৰ জীৱনৰ প্ৰথমটো এদিনীয়া অৰ্ধশতক কৰি ভাৰতক জয়ৰ সীমালৈকে লৈ গ'ল, জয়ৰ সীমা পাৰ কৰি লৈ গ'ল। কোনেও ভবাই নাছিলে এনেকুৱা এখন খেল, হাই ভল্টেজ মেচ বুলি ক'ব লাগিব, যিখন মেচ চাই আমি যথেষ্ট আনন্দ পালোঁ, বহুত ভয়ো খালোঁ। হাৰিব নিচিনাও লাগি আছিলে কোনোবা এটা সময়ত, কোনোবা এটা সময়ত জিকিব নিচিনাও লাগি আছিলে। আৰু দীপক চাহৰে যিটো খেল প্ৰদৰ্শন কৰিছে সেইটো প্ৰশংসাৰ যোগ্য। আৰু আপোনালোকক ক'ব বিচাৰিম যে যেতিয়া বলাৰ আহিবলৈ আৰম্ভ কৰিছিলে, ভুৱনেশ্বৰ কুমাৰ আহিলে, ধৰক দীপক চাহৰ আহিলে, তেতিয়া মই এটা কথা ভাবিছিলোঁ যে ভুৱনেশ্বৰ কুমাৰেতো আগতেও শ্ৰীলংকাৰ লগত 50 কৰি থৈছে, গতিকে ভুৱনেশ্বৰ কুমাৰে ইয়াত কিবা এটা খেল দেখুৱাব পাৰে। আৰু এটা কথা ভাবিছিলোঁ যে যিজন দীপক চাহৰ, দীপক চাহৰে কিন্তু আগতে IPLত চেন্নাই ছুপাৰ কিংছৰ হৈ পেলাই বহুত ডাঙৰ ডাঙৰ ছিক্স মৰা মই আগতে টেলিভিশ্যনত চাইছোঁ, IPLৰ খেলত চাইছোঁ। গতিকে দীপক চাহৰ ওপৰতো মোৰ বিশ্বাস এটা আছিলে, যেতিয়া তেওঁ 1-2 ৰাণ কৰি আগবাঢ়ি গৈ আছিলে তেতিয়া মোৰ এনেকুৱা লাগিছিলে যে এখেতে যদি খেলখন 1-2 ৰাণ কৰি এনেদৰে আগবঢ়াই নি থাকে আৰু শেষৰ ফালে যদি সেই ডাঙৰ ডাঙৰ ছিক্সবিলাক যেনেকৈ IPLত মাৰিছিলে তেনেদৰে মাৰিবলৈ হয়, তেতিয়া এইখন খেল ভাৰতে হয়তো জিকিবও পাৰে। সেইটো আশা লৈ মই বহি আছিলোঁ, উঠি যোৱা নাছিলোঁ বলাৰ আহিলে যদিও টিভিৰ সন্মুখৰ পৰা, মই বিশ্বাস মুঠতে আঁতৰা নাছিলে কোনোবা এজনে খেলখন জিকাব বুলি, মোৰ বিশ্বাসটো আছিলে শেষৰলৈকে। আৰু মাজত যিখিনি অৱদান দিছে, কুণাল পাণ্ডিয়াই যিখিনি অৱদান দিলে সেইখিনিও কিন্তু কম নহয়। কুণাল পাণ্ডিয়াও খেলখন জিকাবলৈ চেষ্টা কৰিছিলে, সূৰ্যকুমাৰেও অৰ্ধশতক কৰি পেলাই, সূৰ্যকুমাৰেও খেলখন বহুত নিলে আগলৈ, নিলে কুণাল পাণ্ডিয়াও নিলে। হাৰ্দিক পাণ্ডিয়াৰ পৰা যিমানখিনি আশা কৰা হৈছিলে, সাধাৰণতে বহুত ডাঙৰ ডাঙৰ হিট মাৰি ইণ্ডিয়াক জিকাব বুলি আশা কৰা হৈছিলে, কিন্তু কেতিয়াবা নহয়, কেতিয়াবা বিফল হ'বলগীয়া পৰিস্থিতি উদ্ভৱ হয় আৰু ফৰ্মো নাই হয়তো তেওঁ ইমান, গতিকে তেওঁ 0-1 আউট হ'ল, সেইটো বাৰু পাছৰ কথা। ঠিক সেইদৰে ঈশান কিষণ বেয়া প্ৰদৰ্শন কৰিলে আৰু পৃথ্বী শ্বয়েও আজি বেয়া প্ৰদৰ্শন কৰিলে, প্ৰথমৰ পৰা খেলখন ধৰি ৰখা মানুহ নাছিলে, পৃথ্বী শ্ব সোনকালে আউট হৈ গ'ল, ধৱনে অলপ ধৰিলে। তাৰপাছত মনীষ পাণ্ডে কিন্তু থকা হ'লেও খেলখন অলপ ধৰিলেহেঁতেন, বহুত দেৰিলৈকে ধৰিলেহেঁতেন। মনীষ পাণ্ডে কিন্তু লাহে লাহে খেলি আছিলে, খেলটো ইমান লৰালৰি কৰা নাছিলে, মনীষ পাণ্ডে লাহে লাহে 1-2 কৰিয়ে আগবঢ়াই নিছিলে, মাজে মাজেহে মাৰিছিলে। মনীষ পাণ্ডে দুৰ্ভাগ্যজনকভাৱে ৰাণ আউট হৈ গ'ল বলাৰৰ হাতত বলটো লাগি, সেইটো দুৰ্ভাগ্যজনক। কিন্তু মনীষ পাণ্ডেও আজি মেচ উইনাৰ হ'লহেঁতেন বুলি মই ভাবোঁ যদিহে থাকিলেহেঁতেন, তেওঁ পূৰা লাহে লাহে খেলখন আগুৱাই নি আছিলে। কাৰণ এইখন খেল এনেকুৱা এটা অৱস্থাত আছিলে যিখনত মাৰিবলৈ কোনো দৰকাৰ নাই, কাৰণ ৰাণ ৰেট আপোনাৰ 5-6 এনে, প্ৰতি অভাৰত 5-6 এনেদৰে লাগিছিলে, কোনো ধৰক 12-13-10 এনেকৈ নালাগিছিলে, গতিকে ইমানো মাৰি খেলিবলৈ দৰকাৰ নাছিলে। 1 অভাৰত 5-4-1-2-3-4 এনেকৈ ৰাণ কৰি পেলাই গৈ থকা হ'লে খেলখন জিকিলেহেঁতেন, কিন্তু শেষত অৱস্থা বেয়া হৈছিলেগৈ। শ্ৰীলংকাও কিন্তু বহুত ভাল ফাইট বেক কৰিলে এইখন মেটছত, যিহেতু ছিৰিজৰ কথা আহি পৰিছিলে, এইখন খেল হৰাৰ লগে লগে ছিৰিজ গুচি যোৱাৰ কথা আছিলে, গতিকে শ্ৰীলংকাইও আজি যিটো ফাইট দিলে সেইটোকো কিন্তু মানিব লাগিব। হাসাৰাঙ্গাই যিখিনি বলিং কৰিলে, যথেষ্ট ভাল বলিং কৰিলে, আৰু বলাৰসকলে আজি তেওঁলোকৰ ভাল প্ৰদৰ্শনী কৰিছে, ইণ্টেণ্ট দেখাইছে, ঠিক সেইদৰে বেটছমেনসকলেও তেওঁলোকৰ 60 কৰিছে, 50 কৰিছে, গতিকে তেওঁলোকৰ বেটছমেনসকলেও আজি এটা দায়িত্ববোধ লৈ আহিছিলে, খেলখন জিকিম বুলি আহিছিলে, তেওঁলোকৰ ফালৰ পৰা 100% দিছে, সেইটো আমি মানিব লাগিব। আৰু গোটেই মেন অফ দ্য মেটছ আৰু মেটছখনৰ হিৰো আমি ক'বই লাগিব দীপক চাহৰ। সাধাৰণতে যেতিয়া এনেকুৱা ধৰণৰ বলাৰে খেল জিকায়, আগতে মই কৈছোঁ যে ভুৱনেশ্বৰ কুমাৰে জিকাইছিলে খেল, এনেদৰে যেতিয়া এটা বলাৰে আহি পেলাই খেল জিকায়, এনেকুৱা ধৰণৰ খেলবিলাক সাধাৰণতে বহুত আকৰ্ষণীয় হৈ উঠে। লাষ্টত আহি পেলাই যেতিয়া এনেকুৱা ধৰণৰ ইনিং খেলি পেলাই খেল জিকায়, বহুত আপুৰুগীয়া হয়, এনেকুৱা খেল মানে দেখাই নাযায়, বহুত বছৰৰ মূৰত, বহুত যুগৰ মূৰত এনেকুৱা খেলৰ আমি দেখিবলৈ পাওঁ। সাধাৰণতে এনেকুৱা খেলবোৰ সদায় আমি দেখিবলৈ নাপাওঁ, সদায় আমি দীপক চাহৰ পৰা এনেকুৱা ইনিং আমি দেখিবলৈ নাপাওঁ। আৰু দীপক চাহৰ এক্সপিৰিয়েঞ্চ আছে, IPLত ছিক্স মৰা এক্সপিৰিয়েঞ্চ আছে, চেন্নাই ছুপাৰ কিংছৰ ফালে শেষৰ ফালে আহিও ছিক্স মৰা আমি দেখিছোঁ। ঠিক সেইদৰে দীপক চাহৰ ফাৰ্ষ্ট ক্লাছ ক্ৰিকেট খেলে ৰাজস্থানৰ হৈ, ৰাজস্থানতো তেওঁ
অলপ ওপৰত খেলে, ৰাজ্যিক যিটো ক্ৰিকেট খেলে তাত তেওঁ ওপৰত বেটিং কৰে বুলি আমি বৰ্তমান সময়ত শুনিবলৈ পাইছোঁ। আৰু সেই ওপৰত খেলাৰ বাবে সেইবিলাকৰ অভিজ্ঞতা আছে, যথেষ্ট অভিজ্ঞতা আছে। আজিকালিৰ দিনত যে এজন বলাৰ হ'লে যে ভাল খেলিব নোৱাৰিব সেইটো নহয়, শাৰ্দুল ঠাকুৰৰ নিচিনা বেটছমেনেও ভাল খেলে। সাধাৰণতে শাৰ্দুল ঠাকুৰ বলাৰেই হয় কিন্তু অলৰাউণ্ডাৰ হিচাপে আজিকালি ধৰা হৈছে, যিহেতু তেওঁ ভাল ইনিং খেলি থৈছে ভাৰতৰ বাবে। শাৰ্দুল ঠাকুৰৰ নিচিনা বলাৰেও ঠিক সেইদৰে অলৰাউণ্ডাৰ হিচাপে পৰিগণিত হৈছে শাৰ্দুল ঠাকুৰ বৰ্তমান সময়ছোৱাত। ঠিক সেইদৰে দীপক চাহৰো কিন্তু বৰ্তমান সময়ত অলৰাউণ্ডাৰৰ দৰে হৈ পৰিছে। গতিকে এইখিনি ভাৰতীয় টীমে চাব লাগিব। ইংলেণ্ডৰ টীমটোলৈ আপোনালোকে যদি চায়, তেওঁলোকৰ বহুত তললৈকে বেটিং আছে, শেষৰলৈকে মাৰিব পাৰে। বলাৰকো তেওঁলোকে অলৰাউণ্ডাৰ বনাই ৰাখিছে, ছিক্স মাৰিব পৰাকৈ, ইনিং বিল্ড কৰিব পৰাকৈ। সেইটো আমাৰ ভাৰতেও কৰাৰ দৰকাৰ আছে। আৰু এনেকুৱা ধৰণৰ যিসকল বলাৰ আছে, শাৰ্দুল ঠাকুৰ, দীপক চাহৰ, এনেকুৱা ধৰণৰ বলাৰবিলাকক টীমত সুযোগ দিলেহে, ফিক্স কৰিলেহে সেই তললৈকে বেটিংটো থাকিব। গতিকে আমি আজি যথেষ্ট সুখী। আৰু ইয়াৰ পাছত একেবাৰে যিখন শেষৰখন এদিনীয়া আছে, ছিৰিজটো জিকিলোৱে, সেইখন আজি যদি হাৰিলোহেঁতেন কেনেবাকৈ, তেতিয়া শেষৰলৈকে গ'লহেঁতেন, এটা ভয় এটা থাকিলেহেঁতেন ছিৰিজটো হাতৰ পৰা যোৱা। কিন্তু মান সন্মান আজি বচালে দীপক চাহৰে, সেইটোৰ বাবে আমি যথেষ্ট সুখী। আৰু যিটো ধৰক যিখন শেষৰখন এদিনীয়া, সেইখন 23 তাৰিখে আছে, 23 তাৰিখে আপোনালোকে চাব পাৰিব এই খেলখন। এইখন 23 তাৰিখে যিখন খেল হ'ব, তাত হয়তো কিছুমান নতুন নতুন বলাৰে ডেবিউ কৰিব পাৰে। ধৰক কৃষ্ণপ্পা গৌতমৰ দৰে বলাৰে ডেবিউ কৰিব পাৰে, বৰুণ চক্ৰৱৰ্তী আছে, ধৰক এফালে পাদিকল আছে, আৰু চাকাৰিয়া আছে, কোনোবা এনেকুৱা যিসকল বেঞ্চত আছে তেওঁলোকক সুযোগ দিবও পাৰে শেষ বুলি, যিহেতু এই দুখন মেটছত বহুত সুযোগ পালেই। আৰু খেলৰ যিটো সাৰাংশ, সাধাৰণতে প্ৰথম পাক কেনেকৈ কেনেকৈ কি হৈছিলে, ক'ত ক'ত কি হ'ল, কোনে কোনে কিমান ৰান কৰিলে, কোনে কোনে কিমান উইকেট ল'লে, সেইখিনি আমি চাওঁ আহক। শ্ৰীলংকাৰ অপেনিং পাৰ্টনাৰশ্বিপ ভালেই হয়। অভিষ্কা ফেৰ্নাণ্ডোৱে 170 বলত 50 ৰানৰ সুন্দৰ অৱদান দিয়ে। মিনোদে 42টা বলত 36, ৰাজ পেক্সয়ে 1টা বলত 0, ধনঞ্জয় দা চিলভাই 45টা বলত 32, আসালাংকা যথেষ্ট সুন্দৰ প্ৰদৰ্শন কৰে, বেষ্ট প্ৰদৰ্শন কৰে, 68টা বলত তেওঁ 65 ৰান কৰি আউট হয়। অধিনায়ক দাসুন চানাকা 24টা বলত 16 ৰান কৰে। হাসাৰাংগাই 11টা বলত 8, চি কৰুণাৰত্নে যথেষ্ট সুন্দৰ প্ৰদৰ্শন কৰে, 33টা বলত 44, তেওঁ এক প্ৰকাৰে গোটেই খেলটো, শ্ৰীলংকাৰ ইনিংটো ফিনিচিং কৰিলে 33টা বলত 44 ৰান কৰি। সমীৰাই 5টা বলত 2, চান্দাকানে 1টা বলত 0 আৰু ৰজিতাই 1টা বলত 1 ৰান কৰিবলৈ সক্ষম হয়। এইদৰে শ্ৰীলংকাৰ গোটেই ইনিংটো 50 অভাৰত 275 ৰানত সমাপ্ত হৈ যায় আৰু ভাৰতৰ বাবে 276 ৰানৰ টাৰ্গেট হয় 50 অভাৰত। ভাৰতৰ যদি বলিং কাৰ্ডখন চাই, ভুৱনেশ্বৰ কুমাৰে 10 অভাৰ মাৰি 54 ৰান দি 3টা উইকেট দখল কৰে, যথেষ্ট ভাল বলিঙে কৰিছে ভুৱনেশ্বৰ কুমাৰে, উইকেট লৈছে, এইটো ভাল দিশ ভাৰতৰ বাবে। দীপক চাহৰে 8 অভাৰ মাৰি 53 ৰান দি 2টা উইকেট দখল কৰে। হাৰ্দিক পাণ্ডিয়াই 4 অভাৰ মাৰি 20 ৰান দি 1টা উইকেট দখল কৰিবলৈ সক্ষম নহ'লে। ইউজবেন্দ্ৰ চাহালে 10 অভাৰ মাৰি 50 ৰান দি 3টা উইকেট দখল কৰে। কুলদীপ ইয়াদৱে 10 অভাৰ মাৰি 55 ৰান দিলে, কোনো উইকেট নাই। আৰু কুণাল পাণ্ডিয়াই 8 অভাৰ মাৰি 37 ৰান দিলে, কোনো উইকেট নাই। টাৰ্গেট অতিক্ৰম কৰিবলৈ আহি ভাৰতৰ আৰম্ভণি ইমান ভাল নহয়। পৃথিৱী শ্ব 11টা বলত 13 ৰান কৰি আউট হয়। ধৱনে 38টা বলত 29 ৰানৰ অৱদান দিয়ে। ঈশান কিশন অতি সস্তাত আউট হৈ যায় 4টা বলত 1 ৰান কৰি। মনীষ পাণ্ডে অলপ ৰখাবলৈ চেষ্টা কৰিছিল, 31টা বলত 37 কৰিলে, যদিও তেওঁ দুৰ্ভাগ্যজনকভাৱে ৰান আউট হৈ যায়। সূৰ্যকুমাৰ যাদৱে 44টা বলত 53 ৰান কৰিলে, তেওঁ যথেষ্ট ভাল প্ৰদৰ্শন কৰিলে নিজৰ জীৱনৰ প্ৰথমটো অৰ্ধশতক এদিনীয়াত। হাৰ্দিক পাণ্ডিয়াৰ পৰা আশা কৰা হৈছিল কিন্তু তেওঁ 0 ৰানত আউট হৈ যায়। কুণাল পাণ্ডিয়াই 54টা বলত 35 ৰান কৰি খেলখন ধৰি ৰাখিবলৈ চেষ্টা কৰিছিল, যদিও তেওঁ বিফল হয় খেলখন জিকোৱাত। কিন্তু একেবাৰে শেষত দীপক চাহৰ আৰু ভুৱনেশ্বৰ কুমাৰ দুয়োজনে খেলখন ধৰি ৰাখিলে আৰু সুন্দৰ পাৰ্টনাৰশ্বিপ কৰিলে। দীপক চাহৰে অত্যন্ত সুন্দৰ ইনিং খেলিলে, 82টা বলত 59 ৰানৰ, সেইবাবে তেওঁ মেন অফ দ্য মেচ হিচাপে ঘোষিত হ'ল এইখন মেটছৰ ক্ষেত্ৰত। ভুৱনেশ্বৰ কুমাৰেও লগ দিলে আৰু এনেদৰে ভুৱনেশ্বৰ কুমাৰ আৰু দীপক চাহৰে পৰাক্ৰম দেখুৱাই এই মেটছখন জিকাবলৈ সক্ষম হয়। শেষৰ ফালে বেটিং কৰিবলৈ আহি দীপক চাহৰে যিখিনি বেটিং কৰিলে, বেটিং প্ৰদৰ্শন কৰিলে, সেইখিনি আমি কেতিয়াও পাহৰিব নোৱাৰোঁ। এইটো ইনিং বহু দিনলৈকে, বহু যুগলৈকে মানুহে মনত ৰাখিব, ক্ৰিকেট প্ৰেমীয়ে পাহৰিব নোৱাৰিব। শ্ৰীলংকাৰ বলাৰৰ কথা ক'বলৈ গ'লে, ৰজিতাই 53 ৰান দি 1টা উইকেট, দুষ্মন্ত সমীৰাই 65 ৰান দি উইকেট নাই, হাসাৰাংগাই 3টা উইকেট 37 ৰান দি, চান্দাকানে 71 ৰান দি 1টা, কৰুণাৰত্নে 26 ৰান দি উইকেট নাই, চানাকাই 10 ৰান দি 1টা আৰু চিলভাই 10 ৰান দি 1টা উইকেট নাই।
মোৰ বোধেৰে আপোনালোকে ভিডিঅ'টো চাই তথ্যখিনি জানিব পাৰিলে, যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে এটা লাইক দিব, শ্বেয়াৰ কৰিব। আৰু মাজৰাতি বুলি ক'ব লাগিব, খেলখন মাজৰাতিকৈ শেষ হৈছে, মাজৰাতিয়ে ভিডিঅ'টো দিবলগীয়া অৱস্থা সৃষ্টি হৈছে আৰু জাকি পেলাই দিছোঁ। আৰু ৰাতিয়ে ভিডিঅ' পৰিব, ৰাতিপুৱাও আপোনালোকে চাব পাৰিব, দিনতো চাব পাৰিব। কেতিয়া চাই আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। দীপক চাহৰ বিষয়ে আপোনালোকে কি ভাবে, আগলৈ এনেকৈ টীমত চান্স পাব লাগেনে নাই, মুখ্য যেতিয়া মেইন টীমৰ খেল হ'ব এনেদৰে চান্স পাব লাগেনে নালাগে, টি টুৱেণ্টিৰ ক্ষেত্ৰতে হওক বা এদিনীয়া ক্ষেত্ৰতে হওক, এই বিষয়ে মন্তব্য আগবঢ়াবলৈ নাপাহৰিব। আৰু আজিলৈ ভিডিঅ'টো ইমানতে সামৰিছোঁ, ধন্যবাদ আৰু সকলোকে শুভকামনা জনাইছোঁ।